Hello, my two family. আজি লৈ আহিছো কল ফুলৰ এটা ধুনিয়া মুছাডু ৰেচিপি তেতে বলক আমি ভিডিওটো ষ্টাৰ্ট কৰো প্ৰথমে মই হাতত মিঠা তেল হানি লৈছো আৰু মিঠা তেল হানি কল ফুলটোৰ ওপৰৰ অংশবিলাক এনেদৰে এৰুৱাই লৈছো মিঠা তেল এবাবে হানি লৈছো যাতে হাতখন কলা নপৰে আৰু দাগ নালাগে মই ওপৰৰ অংশটো এনেদৰে এৰুৱাই লৈ ফুলখিনি পেলাই নিদিও ফুলখিনিৰো খাব পাৰি আৰু এতিয়া এখিনি ভালদৰে এৰাই এনেকুৱাকে এৰা হোৱাৰ পিছতে এখিনি মই ফুলখিনি বেলেগে থৈ দিছো এতিয়া এটা চৰিয়াত মই পানী লৈ তাতে অকমান হালধি দি লৈছো হালধিখিনিৰ ওপৰতে মই এটা কলফুলটো কাটি লম কলফুলটো মই দুভাগ কৰি লৈছো এভাগ বেলেগ এটা ৰেচিপি বনাম আৰু এভাগৰ এখিনি এনেদৰে হালধি দি পেলাই পানীখিনি যদি কলফুলটো কাটি লওঁ তেতিয়াহ'লে কলফুলটো বনাওঁতে কলা নপৰে মানে যিয়েই নবনাওঁ কিয় আমি সেই বনোৱাখিনি ধুনীয়া এটা কালাৰ হৈ থাকে কলা নপৰে আৰু এইদৰে মই গোটেইখিনি ভালদৰে কাটি ল'লোঁ কাটি লৈ পাঁচ দহ মিনিটৰ বাবে এইখিনি তিয়াই থৈ দিছিলোঁ আৰু তিয়াই পেলাই এতিয়া এইখিনি পানীটো ভালকৈ যোৱাকৈ টুকি ল'লোঁ এতিয়া গেছটো অন কৰি কেৰাহী এটা বহাই দিছোঁ আৰু কেৰাহীটো গৰম হোৱাৰ লগে লগে ইয়াতে মই মিঠাতেল দি দিছোঁ মিঠাতেলখিনি গৰম হোৱাৰ লগে লগে শুকান জলকীয়া এটা পাঁচফোৰণ আৰু কুটি লোৱা পিঁয়াজ এটা দি ল'লোঁ লগতে ইয়াতে মই ডালচেনিৰ টুকুৰা এটা ইলাচি আৰু লং দুটা দি দিছোঁ এইখিনি এতিয়া ভালদৰে লৰাই ভাজি ল'ম আৰু এইখিনি ভাজ খোৱাৰ লগে লগে ইয়াতে এতিয়া মই এটা মিডিয়াম চাইজৰ আলু এনেদৰে কুটি লৈছিলোঁ এইটো আলুটো মই ইয়াতে দি দিলোঁ আলুটো ভালদৰে অকণমান লৰাই পেলাই ইয়াতে এতিয়া এবাটি জোখত সৰু বাতিৰে জোখত মই মুগ দালি ভিজাই ধুই ভালদৰে তিয়াই থৈ দিছিলোঁ আৰু এইখিনিও যোগ কৰি দিছোঁ এইখিনিও একেলগে অলপ সময় লৰাই পেলাই ভাজি থাকিম এইখিনি ভাজ খোৱা হোৱাৰ পিছতে ইয়াতে এতিয়া মই কৰফুলখিনি দি দিম আৰু এনেদৰে যদি আপোনালোকে বনোৱা নাই তেন্তে বনাই পেলাই এই কৰফুলৰ ভাজিৰ জুতিকণ লৈ চাবচোন এতিয়া ইয়াতে মই কৰফুলখিনি দি দিলোঁ কৰফুলখিনি দি উঠি জোখমতে নিমখ আৰু হালধি দিছোঁ লগতে আদা আৰু নহৰু এচামুচো দি দিছোঁ আৰু অকণমান মই ৰেড চিলি পাউডাৰ দি দিছোঁ ৰেড চিলি পাউডাৰৰ সলনি আপোনালোকে কেঁচা জলকীয়া দি ল'ব পাৰে আৰু ইয়াতে এতিয়া মই গৰম পানী এড কৰিছোঁ ইচ্ছা কৰিলে এইখিনি বস্তু আমি কুকাৰতো দি পেলাই ভালদৰে সিজাই ল'ব পাৰোঁ কুকাৰত দিলে দুটা হুইচেল মাৰি এইখিনি ফোৰণ মাৰি দিলেই হৈ যায় সময় অলপ কম খৰচতে সময়তে হৈ যায় কিন্তু মই কুকাৰত নিদি পেলাই কেৰাহীত এনেদৰে বনাইছোঁ মাজে সময়ে এইখিনি লৰাই থাকিব পানী দি পেলাই আলুখিনি ভালদৰে সিজা হোৱা নাই আলুখিনি সিজাৰ লগে লগে এইখিনি প্ৰায় হওঁ হওঁ হৈ যাব এইখিনি এতিয়া লৰাই পেলাই এগেইন আৰু মই ঢাকোন লগাই থৈ দিম বিছ মিনিটমান সময়ৰ বাবে মাজে মাজে কিন্তু লৰাই থাকিব আৰু গেছটো মিডিয়াম কৰি থৈ দিব গেছটো মিডিয়াম কৰি থ'লে এইখিনি তলত লাগি যোৱাৰ ভয় নাথাকে আৰু এয়া প্ৰায় আমাৰ কলফুলৰে গ্ৰেভিখন হওঁ হওঁ হৈছে ইয়াতে আপুনি ইচ্ছা কৰিলে পানী মানে কি পাতলাও কৰিব পাৰে ডাঠো কৰিব পাৰে নমোৱাৰ আগে আগে মই অকণমান গৰম মছলা আৰু কুটি লোৱা পিঁয়াজ অকণ আৰু কেঁচা জলকীয়া এটা দি দিছোঁ পিঁয়াজটো অপশ্যনেল হয় পিছত দিব পাৰে নিদিব পাৰে কিন্তু মোৰ এনেকৈ হোৱাৰ আগমুহূৰ্তত কেঁচা পিঁয়াজ দিলে মই বৰ ভাল পাওঁ সেইবাবে মই কেঁচা পিঁয়াজখিনি ইয়াতে এনেদৰে দি দিছোঁ আলুখিনিও ভালদৰে সিজিয়ে গৈছে এতিয়া এইখিনি নমাই থ'ম এয়া প্ৰায় ৰেডি হৈ গ'ল আমাৰ কৰফুলৰ এই গ্ৰেভিখন এনেদৰে বনাই পেলাই ট্ৰাই কৰিবচোন আৰু লগতে মোৰ ভিডিঅ'টো চাই পেলাই যদি আপোনালোকে ভাল পাইছে তেন্তে লাইক কৰাৰ লগতে চেনেলটো ছাবস্ক্ৰাইবো কৰি থৈ দিব আৰু ভিডিঅ'টো যে শেষলৈ ইমান ধুনীয়াকৈ আপোনালোকে চালে তাৰ বাবে অশেষ ধন্যবাদ আজিলৈ আহোঁ থেংকছ ফৰ ৱাচিং বাই বাই